देखिब जगत बाखिये नजर अवतार से अवतार धारण कर पुनः धरित्री के उद्धार कर समग्र कार्य तुम सहाय अति के प्रयोजन আদি অন্ত বুজুগৰ শক্তিখন মোৰ একেবাৰে অভাৱ এই সমগ্ৰ সৃষ্টি চলিছে মাত্ৰ আপোনাৰ আৰু সেই ইংগিতৰ শিক্ষাখন দিলে মই আপোনাৰ গুণ প্ৰচাৰ কৰাটো সুবিধা কৰিব পাৰোঁ নে কি কোৱা প্ৰভু ব্ৰহ্মাণ্ডৰ কল্যাণ আপেক্ষিক গুৰুতৰ কাৰ্যবোৰ সাধিবৰ বাবে মই নিজকে কৰিম প্ৰস্তুত Oh,
महालक्ष्मी नमस्ते Thank you.